ডিব্ৰুগড় চহৰৰ দুৱাৰমুখ স্বৰূপ আমোলাপতিত অত্যাধুনিক সাৰ্ভিসিং চেণ্টাৰ মুকলি। ইণ্ডিয়াৰ ঋণেৰে ডিব্ৰুগড়ত গঢ়ি উঠিল নতুন প্ৰযুক্তি সম্পন্নকাৰী সাৰ্ভিসিঙৰ এক কেন্দ্ৰ। কেন্দ্ৰটো গঢ়ি তোলাৰ ক্ষেত্ৰত কৰ্তৃপক্ষই নিজাববীয়াকৈ ৩০ লাখ টকা বিনিয়োগ কৰে। বাকী ধন ঋণৰ বাবদ ষ্টেট বেংক অৱ ইণ্ডিয়াই আগবঢ়োৱা কথা সাৰ্ভিসিং কেন্দ্ৰটোৰ কৰ্তৃপক্ষই জানিব দিয়ে। এই ইউনিটটো আমাৰ ষ্টেট বেংক অৱ ইণ্ডিয়া ৰাজমেক ডিব্ৰুগড় ফাইনেন্স হৈছিলে জুন মাহত। তাৰপিছত ইয়াৰ বস্তুখিনি আহোঁতে অলপ সময় লোৱাৰ কাৰণে ডিলে হ'ল। বস্তুখিনি আপোনাৰ নয়ডা কোনোবা এটা ফাৰ্মৰ পৰা আহিছে। আমি এইটো ইউনিটটোত আমি 30 লাখ ফাইনেন্স কৰিছিলোঁ, বাকীখিনি তেওঁৰ অলপ ইনভেষ্টমেণ্ট আছিল। আৰু আমি আজি ইয়াতে অপেনিং কৰি ইউনিটটোৰ ফিউচাৰ ছাকচেছৰ কাৰণে কামনা কৰিলোঁ। আৰু দেখিব পোৱা গ'ল বহুত অত্যাধুনিক প্ৰযুক্তিৰে মুকলি কৰা হৈছে। হয়, এইটো পূৰা ফুল্লি অট'মেটিক হয়, ইয়াত মেনুৱেল ইণ্টাৰভেনশ্যন একো নাই আৰু পূৰা ফুল্লি অট'মেটিক ইউনিট। এই কেন্দ্ৰটোত আধুনিক যন্ত্ৰ স্থাপন কৰাৰ লগতে কেন্দ্ৰটোৰ সৰহভাগ যন্ত্ৰ স্বয়ংচালিত। সম্পূৰ্ণ আন সাৰ্ভিসিং চেণ্টাৰতকৈ ইয়াত গ্ৰাহকৰ পচন্দ অনুসৰি কম মূল্যত গাড়ী নিখুঁতভাৱে পৰিষ্কাৰ কৰিব পৰা সকলোখিনি সুবিধা গঢ়ি তোলা হৈছে। কম সময়ৰ ভিতৰতে কেন্দ্ৰটোৱে গ্ৰাহকৰ সঁহাৰি লাভ কৰিবলৈ সক্ষম হ'ব বুলি কেন্দ্ৰটোৰ মালিক পক্ষই আশাবাদী। নতুনত্ব এটা আছে, মানুহৰ সময় কম, আজিকালি সময় কমৰ কাৰণে কম সময়ৰ ভিতৰত এইটো কাম হৈ যাব। যিখিনি আমি প্ৰাইচ ৰাখিছোঁ নৰ্মেল গাড়ীটো যেনেকৈ পাইপত যিটো ৰেট আমি সেইটো ৰেটতে ধৰি দিম, কোনো এক্সট্ৰা চাৰ্জ নালাগে। অত্যাধুনিক প্ৰযুক্তিৰে এটা দেখিব পোৱা গৈছে। হয়, এইটো আপোনাৰ অত্যাধুনিক মানে আপোনাৰ চব চেঞ্চৰত কাম হয়। এইবিলাক গাড়ীখন খালি আনি পেলাই প্লেচ কৰিলে 15 মিনিটত গাড়ী ধৰি ওলোৱাই দিব। 15 মিনিটত কাম হৈ যাব আপোনাৰ। মূল্যবিলাক নৰ্মেল গাড়ী আপোনাৰ 300-350 টকা, হেচবেকবিলাক আপোনাৰ 400 টকা, 450 টকা, 500 টকা। ইয়াত আপোনাৰ পলিচ টলিচ হৈ ওলাব, ৱেক্স পলিচ হৈ পেলাই ওলাব। আপোনাৰ এক্সট্ৰা পলিচ আৰু কৰিব দৰকাৰ নপৰে, যিহেতু আমাৰ ইয়াত অট'মেটিক ৱেক্স পলিচ হয়, ৱেক্স পলিচ হৈ পেলাই ওলাব। ডিব্ৰুগড়বাসীলৈ কি ক'ম, নতুনত্ব এটা আনিছোঁ। ডিব্ৰুগড়বাসীৰ এটা আশীৰ্বাদ লাগে, তেখেতসকলে আহক চাওক, ভাল কিবা এটা কৰিব চেষ্টা কৰিছোঁ। ডিব্ৰুগড় ৰাইজৰ কাৰণে, ডিব্ৰুগড় হকে কাম কৰিব বিচাৰিছোঁ। আমি যিমান পাৰোঁ ভাল ছাৰ্ভিচ দিবলৈ চেষ্টা কৰিছোঁ। গাড়ী বাইক স্কুটি চবেই কৰিব পাৰি আপুনি, কিন্তু আমি গাড়ীৰ ওপৰত প্ৰাধান্যটো বেছি দিছোঁ আপোনাৰ, যিহেতু আজিকালি মানুহৰ সময় তাকৰ, সময় নাই, সময় নাটনি। বাইক স্কুটি তেনেকৈ নৰ্মেল আপোনাৰ 75 টকা, প্ৰায় 100 টকা পলিচ চলিচ হৈ পেলাই আপোনাৰ। নিউজ ডেস্ক ৰিপৰ্ট RVTV।